এই আমজং আহিলো, খুবই বেশি ভাল লাগিছে। ইয়াতে এখন আমজঙৰ টি গার্ডেন আছে, এখন চাক এবার দেখাই দিছো গাইছ। এয়া টি গার্ডেন আমজঙৰ। আজি ভাগিনৰ লগত আহিছো, ভাগিনৰ বা কেনেকুৱা লাগিছে ফিল লৈ আহিছে খুব ধুনীয়াকৈ বাইকত, আৰু ইয়াৰে গোটেইখিনি গোটেই এৰেঞ্জমেণ্ট ইয়াৰ কৰিছে ভাগিনে। আৰু ভাগিনক সোধো ইয়াৰ কেনেকুৱা লাগিছে মোৰ লগত আহি, কেনেকুৱা লাগিছে বাবু? আজি বহুত বেছি ভাল লাগিছে, মানে মই এদিন আহিছিলোঁ কিন্তু মই ভাল লাগিল, মানে ইমান ভালকৈ চোৱা নহ'ল আৰু। তাৰপিছত ভাবিলোঁ আজি মামাৰ লগত আহোঁ, তেনেকৈ আৰু লৈ আহিলোঁ। কেনেকুৱা লাগিছে মানে মামাই ক'ব আৰু, মোৰতো ভালেই লাগিছে, মই সেইটো কাৰণে লৈ আহিছোঁ লগত। সেইটো কাৰণে চাওক আপোনালোকেও ভাল লাগে নে নালাগে জেগাখিনি, লৈ আহিছোঁ। বহুত ভিতৰুৱা গাঁও হয় কিন্তু লাইন চাইন নাপায়, তেনেকৈ একো নাই, দোকান চোকান এতিয়া গৈ আছোঁ, চাই থাকক আপোনালোকে। আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, আৰু কমেণ্ট কমেণ্টটো দি দিব আৰু। আৰু গাইছ, এয়া ভাগিনক থেংক ইউ দিছোঁ, ই খুব ধুনীয়াকৈ লৈ আহিছে মোক। আৰু এইকেইদিন ইয়ে গোটেইখিনি চব মোৰ এৰেঞ্জমেণ্ট কৰিছে, থকা খোৱা তাৰপিছত ঘূৰা ফুৰা চব ইয়ে কৰিছে। ই এনেকুৱা বহুত ছাপৰ্ট কৰিছে গাইছ, মানে চাই থাকিব গাইছ, ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈকে গাইছ। লাভ ইউ গাইছ। চাওক কেনেকুৱা এটা আল্টিমেট পৰিৱেশ, মানুহটো একদম এতে কোনো মানুহেই নাই, একদম বহুত ভিতৰত গাইছ। জাগিৰোড নাপাওঁতে টপা টপা তলি বুলি কয়, টপা তলিৰ পৰা প্ৰায় 55 কিলোমিটাৰ ভিতৰত, খুবেই বেছি ভিতৰত গাইছ, আৰু খুবেই বেছি ধুনীয়া গাইছ। চাওকচোন বাগানখন কেনেকুৱা এটা আল্টিমেট পৰিৱেশ গাইছ। এইটো খেৰী ঘৰ দেখিছে নহয়, খেৰী ঘৰ আপোনালোকে আজিকালি বহুতেই ভাল পায়, আৰু বহুতৰ ঘৰত আগতে আছিলে এতিয়া নাই, আৰু সেইকাৰণে চাওকচোন খেৰী ঘৰটো কেনেকুৱা লাগিছে গাইছ। আকৌ এবাৰ ভিতৰত জাষ্ট এবাৰ দেখাই দিওঁ আপোনালোকক, চাই খুব ভাল পাব। সেইখিনি চাওক গাইছ, কিমান ধুনীয়া এটা পৰিৱেশ চাওকচোন। আপোনালোকে যদি চাহ বাগান চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব গাইছ, আৰু যদি আপোনালোকে পাহাৰ ভাল পায় তাৰপিছত সেউজ মানে গ্ৰীণ ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'বিলাক চাবলৈ একেবাৰে নাপাহৰিব গাইছ। আকৌ এবাৰ চাওক এই গোটেই বাগানখন কেনেকুৱা এটা আল্টিমেট পৰিৱেশ গাইছ। এয়া চাওক কিমান ধুনীয়া এটা পৰিৱেশ, আকৌ যাম, আগলৈকে গৈ থাকিম গাইছ, একদম আগলৈকে গৈ থাকিম, আৰু ভাল লাগিব গাইছ, ভিডিঅ'টো আৰু ইণ্টাৰেষ্টিং হ'ব গাইছ, সেইকাৰণে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈকে গাইছ। আহক গৈ থাকোঁ আকৌ। চাওক এয়া পাহাৰৰ ওপৰত একদম পুৰা চাহপাতৰ বাগান দেখিছে নহয়, এখন কিমান ধুনীয়া এটা আল্টিমেট বাগান গাইছ দেখিছে নহয়। এইখন কিমান ধুনীয়া বাগান, একদম বহুত ওপৰত আছোঁ, চাওক তলত চাৰিওফালে আছোঁ, কেমেৰামেনে দেখাই দিব তলত কিমান আৰু ধুনীয়া ধুনীয়া বাগান আছে। তলফালেও চাওক গাইজ, বেলেগ এটা পৰিৱেশ। ওপৰলৈ আৰু ওপৰলৈ গৈ আছোঁ গাইজ, চাওক এয়া দেখিছে নহয় বাগানৰ কিমান ওপৰত আহিছোঁ গাইজ। চাওক গাইছ চাৰিওফালে চাওক গাইছ, কেনেকুৱা এটা আল্টিমেট পৰিৱেশ গাইছ, একদম বেলেগ এটা পৰিৱেশত আহিছোঁ। আপোনালোকে যদি অহা নাই আহক, আৰু চাৰিওফালে পাহাৰ আছে গাইছ, মোৰ কেমেৰামেনে দেখাব গোটেই পাহাৰ এই ছাইডত দেখাব, পিছফালেও দেখাব। চাই থাকিব গাইছ ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈকে। থেংক ইউ।
so much, guys. Video to Hompuno, Hecolica Sorbe, Okumano skip, Nokorako, Jody Muru tips and Tapanogate, subscribe corner, subscribe code, like, comment, share, go back, Kabarina Pahoribo, guys. Love you guys.